স্বাগতম জানাইছো আন এটি ভিডিওলৈ। আজি আমি আছো জামা মসজিদ, আৰু এই জামা মসজিদ নিৰ্মাণ কৰিছিল শ্বাহজাহানে। আৰু ইয়াৰ পিছত আমি গৈছিলো লাল কিল্লালৈ, আৰু এই লাল কিল্লাও নিৰ্মাণ কৰিছিল শ্বাহজাহানে। আৰু প্ৰতিটো বছৰৰ 15 আগষ্ট তাৰিখে ইয়াত প্ৰধানমন্ত্ৰীয়ে পতাকা উত্তোলন কৰে। ইয়াৰ পিছত আমি আহিছোঁ গান্ধী সমাধিলৈ, যাক কোৱা হয় ৰাজঘাট। চাওক এই গান্ধী সমাধি। এক ব্লেক মাৰ্বলৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে। ৰঘুপতি ৰাঘৱ ৰাজাৰাম প্ৰতীত পাৱন সীতাৰাম ঈশ্বৰ আল্লাহ তেৰে নাম চবকো সন্মতি দে ভগৱান। আমি ৰাজঘাটৰ ওচৰতে থকা আৰু এভাগ সমাধিলৈ আমি আহিছিলোঁ। সেয়া হ'ল শক্তিস্থল, আৰু এই শক্তিস্থল হৈছে প্ৰয়াত ইন্দিৰা গান্ধীৰ সমাধিস্থল। গতিকে আজিৰ ভিডিঅ'টো ইমান বেছি দীঘল নকৰোঁ। গতিকে ইমানখিনি চাই আমি আজি সৰোজিনী মাৰ্কেটত আমি বজাৰলৈ বুলি ওলালোঁ। গতিকে আমি গোটেই দিল্লীৰ টুৰ, ৰাজস্থান টুৰ আজি ইমানতে সামৰিছোঁ। ধন্যবাদ।